Hello everyone, welcome to Yasmin's Learning Corner. আজি ভিডিঅ'ত আমি চাম ক্লাছ 8ৰ Social Scienceৰ Chapter 1 প্ৰাকৃতিক সম্পদ। আজি ভিডিঅ'ত আমি যিটো টপিক চাম সেইটো হৈছে ভূমিস্খলন বা ল্যান্ডস্লাইড। সো ভূমিস্খলন বা ল্যান্ডস্লাইড মানে হৈছে যে যদি কিবা কাৰণত প্ৰাকৃতিক কাৰণ হওক বা মানৱ সৃষ্ট কাৰণ হওক যদি ওখ ঠাইৰ পৰা মাটি ভাঙি বা খহি বা ধুই পেলাই তলৰ পিনে আহে তেতিয়াহ'লে তাক কি কোৱা হয় ভূমিস্খলন বুলি কোৱা হয়। ভূমিস্খলন কিহৰ কাৰণে হয় হয়নে ভূমিস্খলন হোৱাৰ কাৰণসমূহ কি ৰিজনসমূহ কি নাম্বাৰ 1 হৈছে বৰষুণ নেৰানেপেৰা যদি বৰষুণ পৰি থাকে তাৰ ফলত ভূমিস্খলন হ'ব পাৰে। তাৰপিছত নাম্বাৰ 2 হৈছে ভূমিকম্পৰ ফলত যথেষ্ট পৰিমাণে ভূমিস্খলন হোৱা তোমালোকে দেখিবলৈ পাইছা নিউজ এইবোৰত হয়নে একেবাৰে মাটি ভাঙি পাহাৰ চাহাৰ ভাঙি পেলাই পৰি যায়। তাৰপিছত নাম্বাৰ 3 হৈছে আগ্নেয়গিৰিৰ উৎগিৰণৰ ফলতো কি হ'ব পাৰে ভূমিস্খলন হ'ব পাৰে আগ্নেয়গিৰিৰ উৎগিৰণৰ ফলত। তাৰপিছত আৰু বিভিন্ন ধৰণৰ কাৰণ আছে যাৰ কাৰণে কি হয় মাটিসমূহ ওখ ঠাইৰ পৰা ভাঙি পেলাই তলৰ পিনে আহে। এতিয়া ভূমিস্খলনৰ ফলত কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰে সো প্ৰভাৱ কি পৰে ইফেক্ট কি পৰে যেনেকুৱা তোমালোকে ক'ব পাৰা নাম্বাৰ 1 হৈছে যে মানুহৰ জীৱনৰ ক্ষতি হয়। ভূমিকম্পত বহুত মানুহৰ জীৱন যাব পাৰে আগ্নেয়গিৰিৰ উৎগিৰণৰ ফলত মানুহৰ জীৱন যাব পাৰে ৰাইট সো মানুহৰ জীৱনৰ ক্ষতি হয়। নাম্বাৰ 2 হৈছে যে আন্তঃগাঁথনিৰ ক্ষতি হয় আন্তঃগাঁথনি ইনফ্ৰাষ্ট্ৰাকচাৰৰ যথেষ্ট পৰিমাণে ক্ষতি হয় আন্তঃগাঁথনিৰ ক্ষতি। তাৰপিছত নাম্বাৰ 3 হৈছে মানুহৰ যি ভূমি থাকে কৃষিভূমি এইবোৰৰ যথেষ্ট পৰিমাণে ক্ষতি হয়। নাম্বাৰ 4 হৈছে প্ৰাকৃতিক সম্পদৰ যথেষ্ট পৰিমাণে ক্ষতি হয়। সো এইবোৰ হৈছে ৰিজন ভূমিস্খলনৰ আৰু এইবোৰ হৈছে প্ৰভাৱ। ভূমিস্খলন প্ৰাকৃতিক কাৰণত আৰু মানুহৰ কাৰ্যৰ ফলত সংঘটিত এক দুৰ্যোগ হয়। নেৰানেপেৰা বৰষুণ ভূমিকম্পৰ জোকাৰণি আদিৰ ফলত ওখ ঠাইত ভূখণ্ড তললৈ খহি পৰাকে ভূমিস্খলন বুলি কোৱা হয়। সো যেনেকুৱা কৈছোঁ মই নেৰানেপেৰা বৰষুণ ভূমিকম্প আগ্নেয়গিৰিৰ উৎগিৰণ এইবোৰৰ ফলত যদি ওখ ঠাইৰ পৰা মাটিসমূহ খহি পেলাই তলৰ পিনে আহে তেতিয়াহ'লে তাক ভূমিস্খলন বুলি কোৱা হয়। পাহাৰীয়া অঞ্চলত মানুহে মাটি কটা গছ গছনি ধ্বংস কৰাৰ ফলতো ভূমিস্খলন হ'ব পাৰে। পাহাৰত তাৰমানে এইবোৰ প্ৰাকৃতিক কাৰণ হয় ৰাইট বৰষুণ পৰা বা ভূমিকম্প বা আগ্নেয়গিৰিৰ উৎগিৰণ হয় এইবোৰ হৈছে প্ৰাকৃতিক কাৰণ আৰু মানুহৰ কাৰণ মানৱ সৃষ্ট কাৰণ হৈছে যে মানুহে যেতিয়া গছসমূহ কাটে গছৰ যি শিপা থাকে শিপাই কি কৰে মাটি খামুচি ধৰি ৰাখে সো গছসমূহ যেতিয়া কাটি দিয়া হয় তেতিয়া মাটিসমূহ লুজ হৈ যায় আৰু তাৰ ফলত কি হৈ যায় ভূমিস্খলন হয়। সো ভিডিঅ' ভাল লাগিলে লাইক কৰিবা বন্ধু বান্ধৱৰ সৈতে ভিডিঅ' শ্বেয়াৰ কৰিবা আৰু চেনেল ছাবস্ক্ৰাইব কৰিবা। থেংক ইউ।